গজৰাজক বচাবলৈ গৈ ভয়ংকৰ ঘটনা মাত্ৰ কেইটামান মুহূৰ্ত আৰু হঠাৎ বকৰ হিংৰাৰ সমীপৰ সুতৰণং ৰাষ্ট্ৰীয় ঘাইপথৰ সালনিত প্ৰায়েই বনৰীয়া হাতীৰ অবাধ বিচৰণ। বনৰীয়া হাতীৰ বাবেই প্ৰতিদিনেই আতংকৰ মাজত কটায় অঞ্চলবাসী। আজিও সেই একেই ঘটনা। গোৱালপাৰা অভিমুখে গৈ আছিল এখন মাৰুতি ছুইফ্ট বাহন, কিন্তু হঠাৎ পথৰ কাষৰ হাবিৰ পৰা ওলাল এটা বনৰীয়া হাতী। পথ অতিক্ৰম কৰা হাতীটো বচাবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱাই বিপৰীত দিশৰ পৰা আহি থকা এখন ই ৰিক্সাত খুন্দা মাৰে মাৰুতি ছুইফ্টখনে। গাড়ীখন ছুইফ্ট যিখন গুৱাহাটীৰ পৰা গোৱালপাৰা মুখে গৈ আছিল, গৈ থাকোঁতে জংঘলত জংঘলীয়া হাতী ওলাইছিল। হাতী ওলাওঁতে হাতীটোক বচাব যাওঁতে ই ৰিক্সাখনৰ লগত সংকৰ্ষ হ'ল। দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় ই ৰিক্সাৰ চাৰিগৰাকীকৈ যাত্ৰী। ৰেণু ৰাভা নামৰ মহিলাগৰাকীৰ অৱস্থা সংকটজনক। ইতিমধ্যে মহিলাগৰাকীক প্ৰেৰণ কৰা হৈছে জি এম চি এইচলৈ। দুৰ্ঘটনাক কেন্দ্ৰ কৰিয়েই সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি। বকৰপৰা মণিমালা ডেকাৰ ৰিপৰ্ট, টাইম এইট।